Hello my dear student, welcome to my classes. তো আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ NCERT Mathematics অনুশীলনী 6.3 আজি আমি আহি questions number 15 পাইছো। তো 15 number questionsত কি কৈছে 6 মিটাৰ ওখ এটা উলম্ব খুঁটাৰ ভূমি 6 মিটাৰ এটো এটা ভূমিৰ পৰা এটো আমাৰ ভূমিৰ পৰা ই উলম্বভাৱে আছে হোৱা খুঁটিৰ হোৱা 4 মিটাৰ এই 6 মিটাৰ লম্বা উলম্বভাৱে থকা লম্বা খুঁটিটোৰ অর্থাৎ ইয়ার যেটো শ্যাডো হয়েছে এটা 4 মিটার লম্বা হয়েছে ঠিক আছে আর একে সময়তে আর সেইখিনি দ্যাট টাইম সেই একে সেম সময়ত এটা টাৱাৰৰ চাৰ দিক 28 মিটাৰ আছে অর্থাৎ এই টাৱাৰটো চাৰ যেটো দিক লম্বা সেমা যেটো কৰিছে শ্যাডো এই শ্যাডোটো 28 মিটাৰ আছে তেনেহলে 28 মিটাৰ টাৱাৰৰ উচ্চতা নিৰ্ণয় কৰে ইয়াৰ হাইট নিৰ্ণয় কৰিব দিছে তেনেহলে ই কিমান উচ্চতাত আছে তো এটোৰ কাৰণে আমি টোটাল ডায়াগ্ৰামটো ইয়াত আৰু একবাৰ বুজিলাম সব আমাৰ এটো টাৱাৰ ঠিক আছে টাৱাৰটো এটা ভূমিৰ ওপৰত আছে অৰ্থাৎ এই টাৱাৰটোৰ উচ্চতা আমি h মিটাৰ বুলি ধৰি লৈছো যেটো আমি নাজানো গতিকে x আৰু y নাম দিছো এইটো ত্ৰিভুজ আমি এই দুটাৰ পৰা দুটা ত্ৰিভুজ অবজাৰ্ভ কৰিম সব আৰু আমাৰ যেটো খুঁটা আছে খুঁটাটো এটা মাথা p আৰু এটা q বুলি ধৰছো p আৰু q আৰু এই খুঁটাটোৰ উচ্চতা হৈছে 6 মিটাৰ নেক্সট ওয়ান x আৰু y অৰ্থাৎ টাৱাৰৰ উচ্চতা x আৰু y এটোক আমি h মিটাৰ বুলি ধৰছো আকৌ এই টাৱাৰৰ উচ্চতাৰ যেটো শ্যাডো ভূমিৰ যেটো শ্যাডো সৃষ্টি কৰিছে এটো 28 মিটাৰ আছে অৰ্থাৎ এই ইয়াক লৈকে ইয়াৰ শ্যাডো আছে আকৌ এইটো যেটো শ্যাডো এটো 4 মিটাৰ আছে এতেকে এই p r সংযোগ কৰি দিয়া হ'ব আমি এটো সংযোগ কৰি দিছো অৰ্থাৎ আমি এটো এই খুঁটিৰ ক্ষেত্ৰত আমি এটো ত্ৰিভুজ পাইছো আৰু এই টোটাল টাৱাৰৰ শ্যাডো লৈ আমি এটো ত্ৰিভুজ পাইছো বুজা গল এতেকে আমি ইয়া সমাধানত আমি লিখি লৈছো আমাক কি বস্তু ধৰি লৈছো বা দিয়া আছে সব বা দিয়া আছে এটোক আমি কি কেনেকে বুজাইছো সব ধৰা হল pq 6 cm আমি এই pq টো 6 cm ধৰি লৈছো যেটো এটা উলম্ব খুঁটা আমাৰ কোৱেশ্চনছ মতে আৰু কিবা 4 cm সেই খুঁটাটোৰ ছা নেক্সট নিৰ্ণয় কৰিব লাগে টাৱাৰৰ উচ্চতা অৰ্থাৎ x y what অৰ্থাৎ এইটো কিমান হ'ব টাৱাৰটোৰ উচ্চতা আমি নাজানো যেহেতু এই pq আৰু qy অৰ্থাৎ খুঁটা আৰু টাৱাৰ ভূমি উলম্ব অর্থাৎ থিয় হয়ে আছে উলম্ব ভাবে আছে হয় না নাই দুটা যেতিয়া উলম্ব ভাবে থাকবো ভূমিৰ ওপৰত তেতিয়া কি হ'ব দুই সাইডত 90 কোণ হ'ব অৰ্থাৎ দুটা ত্ৰিভুজৰ এই যেটো এই ত্ৰিভুজৰ কিউ অৰ্থাৎ খুঁটাৰ ক্ষেত্ৰত যেটো ত্ৰিভুজ পাইছো তাৰ কিউ কোণটো আৰু এই টাৱাৰৰ ক্ষেত্ৰত যেটো ত্ৰিভুজ পাইছো তাৰ y কোণটো কি হ'ব সমান হ'ব এতেকে তুমি ক'ব পাৰিবা এংগল কিউ ইকুয়াল angle y অর্থাৎ এই কোণটো এই কোণৰ লগত কি হ'ব সমান কাৰণটো কি কাৰণ 90 ডিগ্ৰী কে আছে হয় না এটাকে চোৱা এটো তুমি ইকুয়েশন নাম্বার 1 বুলি দি দিয়া এইবাৰ তুমি এই দুয়োটা ত্ৰিভুজৰ পৰা কি পাবছো এতিয়া ত্ৰিভুজ হিচাপে লৈছো কাৰণ এই খুঁটাৰ ক্ষেত্ৰত কি হ'ব খুঁটাৰ এটা মাথাৰ নাম p দিছো এটা q দিছো আৰু হিয়তৰ শ্যাডোৰ যেটো অন্তিম বিন্দু আছে তার লগত p আৰু r সংযোগ কৰিছো ফলত আমি p q r এটা ত্ৰিভুজ পাইছো এতেকে ত্ৰিভুজ p q r এটা লৈছো p q r আৰু এই টাৱাৰৰ ক্ষেত্ৰত আমি এইটো ত্ৰিভুজ পাইছো হয় না নাই টাৱাৰৰ একদম হাইট মাথাটো আমি x বুলি ধৰি লৈছো আৰু ভূমিত y বুলি ধৰি লৈছো এতেকে ভূমিৰ পৰা ইয়াৰ যেটো শ্যাডো আছে সেই শ্যাডোটো আমি কি কৰিছো z বুলি ধৰি লৈছো আৰু ইয়াৰ এই PQR ত্ৰিভুজৰ অনুপাতত এই ৰেখাটো যেটো একে সময়তে ইয়াত কি হৈছে একে সময়তে সেম টাইম গতিকে হেনেকে আমি এই বিন্দুটো এটা বিন্দু ড্ৰ কৰিছো তেনেহলে ইয়াৰ উচ্চতাটো কিমান হ'ব এটো ওলাব লাগে তো এই ক্ষেত্ৰত আমি কি কৰিম ত্ৰিভুজ দুটা সদৃশ দেখুৱাম এটা সদৃশ দেখুৱাৰ কাৰণে আমাৰ দুটা কোণ সমান দেখুৱাব লাগিব কিন্তু ইয়াত চোৱা আমি দুয়োটা ত্ৰিভুজৰে এই r আৰু z কোণটো সমান পাম কাৰণ একে সময়তে সূৰ্যৰ পোহৰে ভূমিত উৎপন্ন কৰা কোণ যেটো এটা সময়তে কৰিছে গতিকে এই কোণবিলাক কি হ'ব সমান হ'ব
গতিকে এটা ত্ৰিভুজ PQR অৰ্থাৎ এইটো ত্ৰিভুজ আৰু এটা এই টাৱাৰৰ সৈতে যেটো ত্ৰিভুজ কল্পনা কৰিছো XYZ ত্ৰিভুজ XYZ ৰ পৰা এটা চোৱা এই দুয়োটা ত্ৰিভুজৰ পৰা এই Q কোণ আৰু Y কোণটো সমান এংগল Q ইকুৱেল এংগল Y আমি কত পাইছো সমীকৰণ 1 ৰ পৰা এবাৰ চোৱা এই দুয়োটা ত্ৰিভুজৰে R আৰু Z কোণ অৰ্থাৎ এইটো আৰু এই কোণটো এক সমান এংগল R ইকুৱেল এংগল Z কাৰণটো কি বুলি কবা তুমি যদি সূৰ্যৰ পোহৰে সমতল ক্ষেত্ৰত একে সময়তে আটাইকেটা বস্তুৰ লগত কি কৰিব এক সমান কোণ উৎপন্ন কৰিব গতিকে তুমি লিখিবা একে সময়তে সূৰ্যৰ পোহৰে সৃষ্টি কৰা কোণ এতিয়া যেতিয়া তুমি এই দুয়োটা ত্ৰিভুজৰ দুটা কোণ সমান পাইছা তেতিয়াহলে ত্ৰিভুজ দুটা কি হ'ব অৰ্থাৎ এই খুঁটিৰ ক্ষেত্ৰত এই ৰঙা ৰঙা ফুট চিত্ৰ দিয়া ত্ৰিভুজটো আৰু এই আইফেল টাৱাৰৰ যেটো আমাৰ ডাইৰেক্ট ত্রিভুজ হিসাবে কল্পনা কৰিছো তাৰে এই z কোণটো অৰ্থাৎ এই কোণটো সূৰ্যই কি কৰিছে বা পোহৰে এটা সময়তে একে ভূমিতে কি কৰিছে ছাৰ সৃষ্টি কৰিছে অৰ্থাৎ দেখা ৰশ্মিবিলাক এনেকৈ আহিছে হয় না নাই তো আমি এবাৰ চাব পাৰি যেতিয়া আমি দুয়োটা কোণ সমান পাইছো এতেকে আমি ক'ব পাৰি ত্ৰিভুজ PQR সদৃশ কাৰ লগত ত্রিভুজ XYZ কিয় এংগল সপ্তমতে আমি ইয়াক সদৃশ বুলি ক'ব পাৰি আৰু যেতিয়া ত্ৰিভুজ দুটা সদৃশ হ'ব তেতিয়া হিয়তৰ অনুৰূপ বাহুবিলাক কি হ'ব সমানুপাতিক হ'ব এতেকে এই দুয়োটা ত্ৰিভুজৰে চোৱা এই যেটো PQ বাহু থাকিব PQ বাহু বাই XY অৰ্থাৎ এই বাহুৰ সমানুপাতিক XY ঠিক আছে ইকুৱেল সমান আকৌ চোৱা এই RQ অৰ্থাৎ এইটো এই 28 মিটাৰ শ্যাডোৰ লগত সমানুপাতিক কিন্তু খুঁটাৰ যেটো শ্যাডো এইটো এই আইফেল টাৱাৰৰ শ্যাডোৰ লগত সমানুপাতিক গতিকে তুমি ক'ব পাৰিবা RQ অৰ্থাৎ RQ বা QR যি কোৱা QR বাই ZY বা YZ ZY তুমি এটো ক'ব পাৰিবা না কাৰণ সদৃশ ত্ৰিভুজৰ অনুৰূপ বাহুবিলাক কি হয় সমানুপাতিক থাকে এতেকে চোৱা এটা আমি মেনশন কৰি দিম এবাৰ ইহতৰ এটা মান আছে চোৱা PQ অৰ্থাৎ PQ আমাৰ দিয়া আছে চোৱা PQ ৰ পৰিৱৰ্তে আমি 6 সেন্টিমিটাৰ ধৰি দিছো সো আমি ইয়াত লিখিম 6 XY আমি কি বুলি কৈছিলো h মিটাৰ বুলি ধৰি লৈছিলো সো h ইকুৱেল QR সো QR ইকুৱেল 4 আছিল তো আমি ইয়াত 4 বুলি ধৰি ললো আৰু যেটো আমাৰ ইয়াৰ শ্যাডো আছে এই টাৱাৰৰ শ্যাডো এটো আছে ZY বা YZ ZY 28 এবাৰ চোৱা আমি ইহতক বজ্ৰ পূৰণ কৰি দিম আমি যেহেতু ব্যস্ত সমানুপাতিক তেতিয়াহলে ইহতক কি বুলি লিখিম 4 into h equal 6 into 28 ঠিক আছে এবাৰ চোৱা আমি h ইয়াত ৰাখি দিলো 4 ইয়াৰ লগত পূৰণ হৈ আছে ইয়াত আহিলে কি হৈ যাব হৰণ হৈ যাব অৰ্থাৎ 6 into 28 by কি হ'ব 4 4 ইয়াত একবাৰ 4 ইয়াত 7 এবাৰ implies h equal 6 into 7 implies h equal 6 into 7 equal to 42 মিটাৰ হ'ব ঠিক আছে অৰ্থাৎ যদি 28 মিটাৰ শ্যাডো হয় টাৱাৰটো তেনহলে টাৱাৰটো উচ্চতা হ'ব 42 মিটাৰ অৰ্থাৎ এই h ৰ ভ্যালু হ'ব 42 মিটাৰ এতেকে তুমি লিখি দিব পাৰা এতেকে টাৱাৰৰ উচ্চতা ইকুৱেল 42 মিটাৰ তো এই আছিল আজি আমাৰ কোৱেশ্চনছৰ সমাধান নেক্সট ক্লাছত আমি আকৌ ইয়াৰ নেক্সট কোৱেশ্চনছৰ সৈতে আমি আকৌ লগ পাম থ্যাংক ইউ সো